অসমৰ বান সমস্যা সমাধানৰ বাবে এক লাখ কোটি টকা দাবী গৌৰৱ গগৈৰ। সংসদৰ মজিয়াত এক লাখ কোটি টকা বিচাৰিব গৌৰৱ গগৈয়ে। অসমৰ বান সমস্যাক কেন্দ্ৰই গুৰুত্ব নিদিয়াৰ অভিযোগ আনি গৌৰৱ গগৈয়ে কলে, আহমেদাবাদৰ পৰা মুম্বাই যোৱা বুলেট ট্ৰেইনৰ কাৰণে এক লাখ কোটি টকা খৰচ কৰিব পাৰে। বুলেট ট্ৰেইনৰ বাবে এক লাখ কোটি টকা দিব পৰা কেন্দ্ৰই অসমৰ বান সমস্যা সমাধানৰ বাবে ধন দিব নোৱাৰে কিয়? বুলেট ট্ৰেইনৰ কাৰণে এক লাখ কোটি টকা খৰচ কৰিব পাৰে। আমাৰ অসমৰ বানপানী গৰখনীয় নিয়ন্ত্ৰণৰ বাবে এক লাখ কোটি টকা আমাক কিয় দিব নোৱাৰে? পুৱাই বেলতলাৰ বাসগৃহত সংবাদমেল সম্বোধন কৰি ৰাজ্যৰ বান সমস্যাক লৈ এনেদৰে মুখৰ হৈ পৰিল যোৰহাটৰ সাংসদ তথা বিৰোধী দলৰ উপদলপতি গৌৰৱ গগৈ। সোমবাৰৰ পৰা সংসদৰ বাজেট অধিৱেশন। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব কেন্দ্ৰীয় বাজেট। এই কেন্দ্ৰীয় বাজেটত অসমৰ বান সমস্যা সমাধান আৰু ক্ষতিগ্ৰস্তৰ বাবে এক লাখ কোটি টকা মোকলাই দিয়াৰ দাবী জনাব সাংসদ গৌৰৱ গগৈয়ে। একে সময়তে পূৰ্বে কেন্দ্ৰীয় চৰকাৰে বানৰ সময়ত প্ৰদান কৰা পুঁজি অসম চৰকাৰে সঠিক ব্যৱহাৰ কৰিব নোৱাৰাৰ অভিযোগ তুলিলে সাংসদ গৌৰৱ গগৈয়ে। তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ পৰা যিমান আমাক আৰ্থিক পেকেজ লাগে, যি ধৰণে আঁচনি লাগে, আনিবলৈ ব্যৰ্থ হৈছে। গৌৰৱ গগৈয়ে কলে, বিগত সময়ত এছ ডি আৰ এফ লৈ বানৰ বাবে মুকলি কৰি দিয়া 400 কোটি টকাৰ অসমে মাত্ৰ খৰচ কৰিছে 20-25% ধন। যেতিয়া এছ ডি আৰ এফৰ পৰা 400 কোটি টকা আহে, অসম চৰকাৰে তাৰ মাত্ৰ 20-35% ব্যৱহাৰ কৰে। বহুত কম পইণ্টত সৰু সুৰা প্ৰজেক্ট হয়, যাৰ ফলত আকৌ 4 বছৰ পিছত আকৌ সেই স্থানীয় মানুহবোৰ সমস্যাৰ সন্মুখীন হ'বলৈ হয়। অসমৰ গাঁওসমূহৰ বাট পথ সুচল নোহোৱাৰ বাবেও ৰাজ্য চৰকাৰলৈকে তুলিলে অভিযোগৰ আঙুলি। এইখন চৰকাৰ এই ডাঙৰ ডাঙৰ পি ডব্লিউ ডি ফ্লাইঅভাৰ কণ্ট্ৰেক্টৰৰ চৰকাৰ হ'ব নালাগে, এইখন চৰকাৰ অসমৰ গাঁৱৰ ৰাইজৰ চৰকাৰ হ'ব লাগে। গুৱাহাটী, যোৰহাট আৰু ডিব্ৰুগড়ত হোৱা কৃত্ৰিম বান ৰোধ কৰাৰ ক্ষেত্ৰত সঠিকভাৱে নলা নৰ্দমা নিৰ্মাণৰ পৰামৰ্শ আগবঢ়ালে গৌৰৱ গগৈয়ে। মেন মেড ফ্লাড, আৰ্টিফিচিয়েল ফ্লাড, ড্ৰেইনবোৰ ব্লক, যোৰহাটৰ ভিতৰত যিদৰে পানী সোমাইছে যোৱা 50 বছৰত সোমোৱা নাই। জে বি কলেজত যিদৰে পানী সোমাইছে যোৱা 50 বছৰত আমি এনেকুৱা দৃশ্য দেখা পোৱা নাই। আৰু তাৰ কাৰণ হৈছে তাত পি ডব্লিউ ডি বিভাগ ব্যৰ্থ হৈছে, মিউনিচিপালিটি ব্যৰ্থ হৈছে। একেখন সংবাদমেলতে যোৰহাটৰ কৃত্ৰিম বান আৰু সমস্যা সমাধানৰ বাবে মুখ্যমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিম বুলিও জনালে যোৰহাটৰ সাংসদগৰাকীয়ে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।